নমস্কাৰ বন্ধুসকল, মই জিতৰ আপোনালোকে চাইছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটি হৈছে বিজেপিয়ে যিমানে মোগলৰ কথা কৈ নিচিঞৰক, অসমীয়াই স্বাভিমানক এৰি নিদিয়ে, লাগিলে নিমখ ভাত খাব। এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। বিজেপিক প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত উজনি আৰু উত্তৰ অসমৰ ৰাজ্যে নিচিহ্ন কৰিলে বুলি দাবী কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। সোমবাৰে ৰাজীৱ ভৱনত আয়োজিত এক সংবাদমেলত সভাপতি বৰাই ক'লে যে বিজেপিয়ে যিমানে মোগলৰ কথা কৈ নিচিঞৰক কিয়, অসমৰ মানুহে স্বাভিমানক এৰি নিদিয়ে, লাগিলে নিমখ ভাত খাব। উজনি অসম আৰু উত্তৰ অসমৰ ৰাজ্যক ধন্যবাদ জনাই ৰিপুণ বৰাই বাতৰি কাকতত দিয়া বহুচৰ্চিত বিজ্ঞাপনৰ সন্দৰ্ভত ক'লে যে বিজেপিয়ে কি পৰিস্থিতিত পৰি বাতৰি কাকতত বিজ্ঞাপন দিবলগীয়া হ'ল, তেওঁলোকৰ কোন নেতাই কি কয় ঠিক নাই। কাকতৰ প্ৰথম পৃষ্ঠাৰ লিড ষ্টৰী টাইপত বিজ্ঞাপন দিলে কোটি কোটি টকা খৰচ কৰি। বিজেপিৰ দুৰ্বলতা লুকুৱাবলৈ বিজ্ঞাপন দিলে। দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বৈতৰণি পাৰ হ'বলৈ এই চেষ্টা কৰিলে বিজেপিয়ে। বিজেপিৰ সভাপতিয়ে প্ৰথম পৰ্যায়ত ৪৭টাৰ ভিতৰত ৪২টা, গৃহমন্ত্ৰীয়ে ৩৭টা বুলি ক'লে। কোনে কি কয় ঠিক নাই, শেষ পৰ্যায়লৈ শূন্য হ'বগৈ, এইদৰে মন্তব্য কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই। ২ মে'ত ৰাইজে গম পাব আচলতে দিছপুৰত এইবাৰ কোনে চৰকাৰ গঠন কৰিব। ৰিপুণ বৰাই ক'লে যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত আমি বুজি পালোঁ যে এইবাৰ মহাজোঁটৰ চৰকাৰ হ'ব। আমাৰ ৫টা গেৰাণ্টি ৰাইজে আঁকোৱালি লৈছে। 5টা গেৰাণ্টি দিছোঁ, কিন্তু বিজ্ঞাপন দিয়া নাই। আমাৰ পৰ্টেলত ১.৭৫ লাখ যুৱক যুৱতীয়ে জব গেৰাণ্টিৰ বাবে নাম পঞ্জীয়ন কৰিছে। ইতিমধ্যে ৭৫,০০০ যুৱক যুৱতীয়ে ৪৩টা সমষ্টিত আমাৰ সৈতে মত বিনিময় কৰিছে। আমি তেওঁলোকক জব গেৰাণ্টি দিছোঁ। লগতে ৰিপুণ বৰাই ক'লে যে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা অসমত প্ৰযোজ্য কৰিম বুলি বিজেপিয়ে কৈ দিছে। কাৰ বিৰুদ্ধে আমি প্ৰথমৰ পৰা সকলো পৰ্যায়তে বিৰোধিতা কৰি আহিছোঁ। আমাৰ ইস্তাহাৰতো কা বাতিলৰ কথা কৈছোঁ। আমাৰ কথাত ৰাইজ আশ্বস্ত হৈছে। আমাৰ নিজৰ পৰ্যবেক্ষণ মতে উজনিত আমি ৪৭টাৰ ভিতৰত ৩০খন আসন পাম। বন্ধুসকল, তাৰপিছত ২ নম্বৰ খবৰটিয়ে হৈছে অশান্ত ম্যানমাৰত নিহত প্ৰতিবাদকাৰী শেষকৃত্য অনুষ্ঠানত সেনাৰ ধাৰাসাৰ গুলীবৰ্ষণ। শেষকৃত্য অনুষ্ঠানত ভাগ লোৱা লোক এবাৰ হাৰি নগ'ল ম্যানমাৰত। শেহতীয়াকৈ সেনাৰ গুলীত নিহত হোৱা ১৪গৰাকী প্ৰতিবাদকাৰী শেষকৃত্য অনুষ্ঠানত সোমবাৰে সেনাই ধাৰাসাৰ গুলীবৰ্ষণ কৰাৰ ফলত ২জন লোক নিহত হয় বুলি খবৰ আহিছে যদিও সেনাৰ সূত্ৰ অথবা দেশখনৰ চৰকাৰী সংবাদ মাধ্যমে এই ঘটনাত হোৱা প্ৰকৃত হতাহতৰ সংখ্যা এতিয়ালৈকে প্ৰকাশ কৰা নাই। উল্লেখযোগ্য যে মাত্ৰ এটা দিনতে ম্যানমাৰত সেনাই হত্যা কৰিছিল সামৰিক শাসনৰ বিৰোধিতা কৰা ১১৪গৰাকীকৈ প্ৰতিবাদকাৰীক। ম্যানমাৰৰ ইতিহাসৰ এই কলা দিনটোতে দক্ষিণ পূব এছিয়াৰ পাহাৰীয়া দেশখনৰ সামৰিক প্ৰশাসনে গণতন্ত্ৰকামী প্ৰায় ১১৪গৰাকী নিৰস্ত্ৰ প্ৰতিবাদকাৰীক হত্যা কৰিছে। জুণ্টাই দেশখনৰ জনতা আৰু গণতন্ত্ৰক সুৰক্ষা দিব বুলি ঘোষণা কৰাৰ পিছতেই ম্যানমাৰৰ সামৰিক শাসকৰ সেনাই দেশখনৰ বিভিন্ন চহৰত এই হত্যালীলা সংঘটিত কৰিছে। উল্লেখযোগ্য যে অলপতে ৩২০গৰাকী নিৰপৰাধী প্ৰতিবাদকাৰীক হত্যা কৰাৰ পিছত দেশখনৰ সামৰিক জেনেৰেলসকলে সামৰিক দিৱস উদযাপন কৰিছিল। আৰু ইয়াৰ পিছতে ম্যানমাৰৰ বিভিন্ন চহৰত ১১৪জনকৈ প্ৰতিবাদকাৰীক হত্যা কৰা বুলি প্ৰকাশ পাইছে সংবাদ মাধ্যমত। সোমবাৰে ইয়াংগুনত নিহত প্ৰতিবাদকাৰী শেষকৃত্য অনুষ্ঠানত সেনাই বৰ্বৰতাক বহুতে একমুখে ধিক্কাৰ দিছে। আন্তঃৰাষ্ট্ৰীয় সংবাদ সংস্থাসমূহৰ মতে ইয়াংগুনৰ দালাৰক্ষী থানাৰ সন্মুখত নিৰস্ত্ৰ প্ৰতিবাদকাৰীৰ ওপৰত মুক্তভাৱে সেনাই গুলীচালনা কৰি অতি কমেও ৪জন প্ৰতিবাদকাৰীক হত্যা কৰিছে। ম্যানমাৰৰ সেনাৰ এনে নৃশংসতাক কঠোৰ ভাষাৰে গৰিহণা দি বিশ্বৰ ১২খন দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে কালি এক যৌথ বিবৃতি প্ৰকাশ কৰিছে। এই বিবৃতিত স্বাক্ষৰ কৰিছে আমেৰিকা, জাপান, ব্ৰিটেইন, অষ্ট্ৰেলিয়াকে ধৰি বিশ্বৰ ১২খন দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে। বন্ধুসকল, তাৰপিছত ৩ নম্বৰ খবৰটিয়ে হৈছে জ্যেষ্ঠ সাংবাদিক পূৰ্বজ্যোতি চতিয়াৰ ৰহস্যজনক মৃত্যুৰ আন এক নতুন মূৰ। জ্যেষ্ঠ সাংবাদিক পূৰ্বজ্যোতি চতিয়াৰ ৰহস্যজনক মৃত্যুৰ আন এক নতুন মূৰ। আৰ্থিক লেনদেন সংক্ৰান্তত সাংবাদিকগৰাকীলৈ আহিছিল এছএমএছ। পাব লগা ধন বিচাৰি চতিয়ালৈ আহিছিল ভাবুকি। এছএমএছৰ হাত ধৰি আৰক্ষীয়ে আটক কৰে এজনক। আটক কৰা লোকজনৰ নাম জুলফিকৰ আলী। জুলফিকৰ আলী পেছাত এগৰাকী দৰ্জী। হাতীগাঁও নটবমৰ পৰা আৰক্ষীয়ে আটক কৰে জুলফিকৰক। বন্ধুসকল, তাৰপিছত ৪ নম্বৰ খবৰটিয়ে হৈছে ৩১ মাৰ্চৰ ভিতৰত আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড লিংক কৰাটো বাধ্যতামূলক, অন্যথা ভৰিব লাগিব জৰিমনা। আপুনি নিজৰ পেন কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিলেনে ইনকাম টেক্স ডিপাৰ্টমেণ্টে পেন কাৰ্ডক আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাৰ অন্তিম তাৰিখ
31 মাৰ্চ 2021 ধাৰ্য কৰিছে। অন্যথা আপুনি আয়কৰ আইনৰ অধীনত 1000 টকা জৰিমনা ভৰিব লাগিব। 31 মাৰ্চৰ পিছত অচল হৈ পৰিব আপোনাৰ পেন কাৰ্ড। যদি আপুনি চৰকাৰে নিৰ্ধাৰণ কৰা অন্তিম তাৰিখলৈকে আধাৰ কাৰ্ডৰ সৈতে পেনৰ লিংক নকৰে তেন্তে আপুনি সৰ্বাধিক 1000 টকা জৰিমনা ভৰিবলগীয়া হ'ব পাৰে। ইয়াৰ উপৰি যিসকলে 31 মাৰ্চ 2021 লৈকে পেন কাৰ্ডক আধাৰৰ সৈতে লিংক নকৰে তেওঁলোকৰ পেন কাৰ্ড 1 এপ্ৰিল 2021 পৰা অকাৰ্যকৰী অৰ্থাৎ অচল হৈ পৰিব। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে প্ৰসংগ হোলী। দিন দুপৰতে মহিলাক ৰং সনাক লৈ কুৰুক্ষেত্ৰৰ ৰণ। চৰ ভুকু গৰৈ নহয়, চচৰাই আক্ৰমণ দুয়োপক্ষৰ। ৰঙৰ উৎসৱ ফাকুৱাৰ দিনা গোলাঘাটৰ ধ্ৰুৱনগৰত উত্তপ্ত পৰিস্থিতি। ৰং সনাক লৈ দুয়োপক্ষৰ মাজত মাৰপিটৰ ঘটনা। যোনে যাক যেনেকৈ পাৰিছে কেৱল আক্ৰমণ কৰিছে। এখন ৰণস্থলীলৈ পৰিণত হৈছে ৰাজপথ। দিন দুপৰতে অন কেমেৰাত বন্দী হ'ল এই ভয়ংকৰ দৃশ্য। কি পুৰুষ কি মহিলা, ৰণত সকলোৱে নামিছে। ভুকু গৌৰ ঘোচাৰে কেৱল আক্ৰমণ দুটা পক্ষৰ মাজত। ইয়াৰ মাজতে ৰণত পৰি যোৱা 2-এজনক মহিলাসকলে চচৰাই কৰিছে আক্ৰমণ। জানিব পৰা মতে এগৰাকী মহিলাক ৰণ সনাক লৈ এই কুৰুক্ষেত্ৰ সংঘটিত হয়। ইয়াৰ পিছত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও আৰক্ষীৰ সন্মুখত আক্ৰমণৰ বাবে উদ্যত হয় 2-এজনে। হোলীৰ দিনা এই ৰণাংগন পৰিৱেশক লৈ উত্তেজনা সৃষ্টি কৰাক লৈ গোলাঘাট চহৰত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰক্ষীয়ে ঘটনাৰ লগত জড়িত কেইবাজনো লোকক আটক কৰিছে। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে মদ কা সদাগৰ। মোদীৰ ভ্ৰমণক লৈ উত্তাল বাংলাদেশ। মৃত্যু হ'ল 13জনকৈ প্ৰতিবাদকাৰীৰ। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক শেহতীয়াকৈ সামাজিক মাধ্যমত মদ কা সদাগৰ অৰ্থাৎ মৃত্যুৰ সদাগৰ হিচাপে নাম দিয়া হৈছে। শেহতীয়াকৈ সমাপ্ত কৰা তেওঁৰ বাংলাদেশ ভ্ৰমণক লৈ দেশখন প্ৰতিবাদত উত্তাল হৈ আছে। বাংলাদেশৰ স্বাধীনতাৰ অৰ্ধশতবাৰ্ষিকী উপলক্ষে তেওঁ দেশখন ভ্ৰমণ কৰিছিল। বাতৰি মতে এতিয়ালৈকে 13জনকৈ প্ৰতিবাদকাৰী সুৰক্ষা বাহিনীৰ হাতত প্ৰাণ হেৰুৱাইছে। শুকুৰবাৰে 5জন আৰু শনিবাৰে 6জন প্ৰতিবাদকাৰীৰ মৃত্যু হৈছিল। আনহাতে দেওবাৰে পুনৰ 2জন প্ৰতিবাদকাৰীৰ মৃত্যু হয়। প্ৰতিবাদকাৰী দুজন দেশখনৰ পূব প্ৰান্তৰ ব্ৰাহ্মণবাড়িয়া জিলাৰ বাসিন্দা। 2জন প্ৰতিবাদকাৰী হেফাজত ইছলাম নামৰ উগ্ৰ ইছলামিক সংগঠনটোৰ সদস্য। সংগঠনটোৱে মোদীয়ে ভাৰতত মুছলিমৰ বিৰুদ্ধে সাম্প্ৰদায়িক হিংসাক উদগনি যোগোৱাৰ অভিযোগত প্ৰতিবাদ কৰিছিল। এই উগ্ৰ ইছলামিক সংগঠনটোৰ বাদেও দেশখনৰ বিৰোধী ৰাজনৈতিক দলৰ যুৱ বাহিনী আৰু বাওঁপন্থী সংগঠনসমূহেও মোদীৰ বাংলাদেশ ভ্ৰমণক লৈ শুকুৰবাৰ আৰু শনিবাৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে দিল্লীৰ লেফটেনেণ্ট গভৰ্ণৰে এতিয়া চৰকাৰ। এনচিটি বিলত স্বাক্ষৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ। দেশৰ ৰাজধানী দিল্লীত নিৰ্বাচিত চৰকাৰৰ ক্ষমতা খৰ্ব হ'ল। এনচিটি বিলত স্বাক্ষৰ কৰিলে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। দিল্লীৰ লেফটেনেণ্ট গভৰ্ণৰে আনুষ্ঠানিকভাৱে এতিয়া চৰকাৰ হৈ পৰিল। আনহাতে কেজৰিৱালে কোনো সিদ্ধান্ত এককভাৱে আৰু ল'ব নোৱাৰিব। সকলো ক্ষেত্ৰতে তেওঁ লেফটেনেণ্ট গভৰ্ণৰৰ সৈতে পৰামৰ্শ কৰিব লাগিব। এনচিটি বিলে দিল্লীৰ লেফটেনেণ্ট গভৰ্ণৰক অধিক শক্তিশালী কৰি তুলিলে। সেইদৰে ৰাজ্য পৰিচালনাৰ ক্ষেত্ৰত এতিয়া তেওঁৰ কথাই চূড়ান্ত হ'ব। যোৱা 22 মাৰ্চত লোকসভাত আৰু 24 মাৰ্চত ৰাজ্যসভাত নেশ্যনেল কেপিটেল টেৰিটৰী অৱ দিল্লী সংশোধনী বিধেয়ক 2021 চমুকৈ এনচিটি গৃহীত হয়। ৰাজ্যসভাত বিৰোধী পক্ষই বিধেয়ক গৃহীত হোৱাৰ সময়ত প্ৰতিবাদ কৰি সদনৰ পৰা ওলাই গৈছিল। দিল্লীৰ আম আদমি পাৰ্টিৰ চৰকাৰেও কেন্দ্ৰৰ এনে সিদ্ধান্তৰ বিৰোধিতা কৰি কৈছে যে ইয়াৰ দ্বাৰা দিল্লীৰ বাসিন্দাসকলৰ জনমতক উপেক্ষা কৰা হৈছে। দিল্লীৰ চৰকাৰৰ এয়া এক অগণতান্ত্ৰিক সিদ্ধান্ত বুলি কটাক্ষ কৰিছে। এই ক্ষেত্ৰত বিৰোধী দলসমূহৰ মতামতক কোনো গুৰুত্ব দিয়া নাই কেন্দ্ৰৰ মোদী চৰকাৰে। সংসদৰ 2খন সদনতে এনচিটি বিল 2021 গৃহীত কৰাৰ পাছত দেওবাৰে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ ওচৰলৈ পঠোৱা হৈছিল। ৰাষ্ট্ৰপতিয়ে এই বিধেয়কখনত সন্মতি প্ৰদান কৰিছে। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে মহাজোঁটৰ চৰকাৰ হ'লে মহিলাসকলক সন্তান জন্ম দিয়ে মেচিন বনাব আজমলে। এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰহা আৰু বৰমপুৰ সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাই বদৰুদ্দিন আজমলক সমালোচনাৰে থকা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মহাজোঁটৰ চৰকাৰ হ'লে আজমলে মহিলাসকলক সন্তান জন্ম দিয়ে মেচিন বনাব বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। সোমবাৰে ৰহাত মিত্ৰজোঁটৰ অগপ প্ৰাৰ্থী বিষ্ণু দাস আৰু বৰমপুৰত বিজেপি প্ৰাৰ্থী জিতু গোস্বামীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সভাত কংগ্ৰেছক সমালোচনা কৰি হিমন্ত বিশ্ব শৰ্মাই কয় যে যাৰ মাল বেয়া সিহে গ্যাৰাণ্টি দিয়ে। ইপিনে অগপৰ সভাপতি অতুল বৰাই তীক্ষ্ণ সমালোচনা কৰে মহাজোঁটক। মহাজোঁটত জট লাগিছে বুলি কটাক্ষ কৰি কংগ্ৰেছক তলা মাৰি আজমলে চাবিটো পকেটত ভৰাই থৈছে বুলি তীৰ্যক মন্তব্য কৰে অগপৰ সভাপতিগৰাকীয়ে। বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত ভাষণ দি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যেকগৰাকী দুখীয়া মহিলাক অৰুণোদয় আঁচনিত 3000 টকা দিয়াৰ লগতে আত্মসহায়ক গোটত 2 লাখ টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে।
ইমানেই নহয়, যুৱকসকলক গেৰুৱা ৰঙৰ বুলেট দিব বুলিও মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।